জুনুকা দিয়া ভালেই কৰিলা মোৰ কাৰণে চৰবত লৈ আহিলা গৰমত চৰবত খাবলৈহে ভাল লাগে দেখিছা এইজনী মাৰ কাৰণে চৰবত বনাই লৈ আনিছে তেতিয়াহে মায়ে আৰু বেছি ভাল পাব তাই মই কিবা এটা বনাই লৈ আহোঁ মাৰ কাৰণে মায়ে মেগী খাই ভাল পায় নহয় মই অলপ মেগী বনাই লৈ আহোঁ জুনুকা চৰবতখিনি খাই ভাল লাগে মিঠাটো জোখত হৈছে তুমি খালা নাই তুমি এগিলাচ খাই লোৱা গৈছা আৰু অলপ তুমি বহি লোৱাচোন থানেৰ পৰা কাম কৰি আছে ভাগৰ লগা নাই জানো বহি লোৱা অলপ মা চৰবত খাইছে নেকি মা মই আপোনাৰ কাৰণে মেগী বনাই লৈ আহিছিলোঁ আপুনি কালি কৈ আছিল নহয় মেগী খাবলৈ মন গৈছে আপোনাৰ এতিয়া লৈ আহিলা এতিয়া চৰবত খাইছোঁ মেগী নাখাওঁ নেকি অলপ পিছত খাম নহ'লে তুমি এতিয়া থৈ দিয়াগৈ নহয় মা ঠাণ্ডা হ'লে বেয়া লাগিব নহয় খাবলৈ লদা বানি যাব এতিয়াই খাই লওক গৰমে গৰমে খাবলৈহে ভাল লাগিব একো নহয় চৰবত খালে বুলি আৰু মেগী খাব নোৱাৰিব সেইটো কোনো কথা নহয় নহয় লওক খাই লওক টেষ্টিকৈ বনাই আনিছোঁ আপোনাৰ আৰু কি খাবলৈ মন যায় ক'ব দেই মই বনাই মেলি দিম আৰু জুনুকাই ইমানকৈ চিন্তা কৰে মোৰ কথা মই কি খাই ভাল পাওঁ কি খাই বেয়া পাওঁ কোন সময়ত খাবলৈ মন যায় কোন সময়ত মন নাযায় আপুনি খাই লওক খেয়াল ৰাখে মই ৰ'দৰ পৰা কাপোৰ কেইটা লৈ বৰ ভাল দেই জুনুকা তুমি বলাচোন মোৰ লগত কথা এটা কওঁ কাপোৰখিনি সোনকালে ভৰাই লওঁ নহ'লে সৰু বাইদেৱে গালি পাৰিব এইজনী অহাৰে পৰা মাৰ চকুত ভাল হৈ দেখুৱাইছে মা মন জয় কৰিবলৈ লাগি গৈছে আৰু আজি মই কাণ্ড এটা কৰিব লাগিব ঐ তোমাৰ কাপোৰ ভৰাই হোৱাই নাই নেকি ইমান সময় লাগে এই সৰু কামটো কৰিবলৈ আৰু বহুত কেইটা কাম কৰিবলৈ বাকী আছে সোনকালে ভৰোৱা ধুবলৈও সময় লাগে ভৰাবলৈও সময় লাগে কাম এটা কৰোঁ তাৰ হাতৰ পৰা কাপোৰখিনি কাঢ়ি লওঁ মই মাক দেখুৱাব লাগিব নহয় যে মই কাম কৰিছোঁ চাওঁ দিয়াচোন কাপোৰকেইটা দিয়া মই লৈ যাম ভিতৰলৈ আৰু এতিয়া কাপোৰকেইটা প্ৰেছ কৰিব লাগিব দেই তুমি জানা নাই প্ৰেছ কৰিবলৈ মাৰ শাৰী কেইখনমান আছে প্ৰেছ কৰিবলৈ মায়ে ধুনীয়াকৈ প্ৰেছ কৰি পিন্ধি যায় সেইকাৰণে মই ৰেডি কৰি থৈ দিওঁ তুমি এতিয়া কৰিব লাগিব মোৰ বেলেগ এটা কাম আছে চাওঁ দিয়া মই এইখিনি লৈ গৈছোঁ নিজৰ কাপোৰকেইটা উঠাই লৈ আহিলা গোটেইবোৰ কাপোৰ শুকালে জানো ভালকৈ হেৰি নহয় মোৰ দুযোৰমান মেখেলা চাদৰ আছিল ধুনীয়াকৈ ইস্ত্ৰি মাৰি দিবাচোন মই কাইলৈ এফালে যাম বুলি ভাবিছোঁ হ'ব দিয়ক মা মই জুনুকাক কৈ দিম বাৰু আপোনাৰ মেখেলা চাদৰকেইযোৰ ভালকৈ ইস্ত্ৰি মাৰি দিবলৈ আপোনাৰ ৰঙা শাৰীখন ইস্ত্ৰি মাৰিব লাগিব নহয় কালি যে আপুনি মোক দিছিল জুনুকাক ক'বা মই সেইখনৰ কথা কৈ দিব লাগিব তাই ইস্ত্ৰি কৰিব নেকি তাই ইস্ত্ৰি কৰিবলৈ জানে জানো এচেজনী আজি ইমান কাম কৰিছে দেখি বেয়াই লাগিছে অলপ সময় বহিবলৈ পোৱা নাই জানানে শুই উঠাৰে পৰা ইটোৰ পিছত সিটো কাম কৰিয়ে আছে আগতে তুমি কামবোৰ কৰিছিলা এতিয়া তাই কৰিছে মা কাইলৈ মোৰো বেয়া লাগিছে মই তাই কৈছিলোঁ নহয় তুমি আধা কাম কৰিবা আৰু মই আধা কাম কৰিম অকলে ইমানবোৰ কৰিলে কষ্ট হ'ব নাই তাই নামানে নহয় তাইহে গোটেইবোৰ কাম কৰিব উপায় নাই আৰু এতিয়া কাপোৰকেইটা মই ইস্ত্ৰি কৰিম বুলি ভাবিছিলোঁ তাই এতিয়া মোক মানা কৰিলে ইস্ত্ৰি কৰিবলৈ তাইহে ইস্ত্ৰি কৰিব হেনো সেইকাৰণে ভাবিলোঁ ঠিক আছে কৰা আৰু কৰিবলৈ বিচাৰিছা যেতিয়া মইনো এতিয়া কি ক'ম আৰু ন হ'ব দিয়ক মা মই ভিতৰৰ পৰা আহোঁ এজনী ইস্ত্ৰি কৰি আছে মাক মই এনেই কৈ দিলোঁ তাই ইস্ত্ৰি কৰিব বিচাৰিছে বুলি তাইক মই আজি শিক্ষা দিম কি ভাবিছে মোক গম পাব আৰু মায়ে তোমাক মাতিছিলে গৈ আহা আৰু এটা কাপোৰ ইস্ত্ৰি কৰিবলৈ তোমাৰ ইমান সময় লাগেনে ইমানবোৰ কাপোৰ ইস্ত্ৰি কৰিবলৈ আছে কেতিয়া কৰিবা সেইবোৰ মাৰ কাপোৰকেইটা ভালকৈ ইস্ত্ৰি কৰিব লাগিব তুমি কি কৈছা মই বুজা নাই জুনুকা তুমি একোৱেই নক'বা মোৰ আগত মোৰ বুজিবলৈ অসুবিধা হয় কিবা ক'বলৈ থাকিলে লিখি দেখুৱাব এতিয়া যোৱা মাৰ ওচৰৰ পৰা আহাগৈ নহ'লে মায়ে খং কৰিব মাৰ শাৰীখন মই জ্বলাই দিওঁ তাৰপিছত তাই গালিটো খাব এইখন মাৰ প্ৰিয় শাৰী হয় এই শাৰীখনত দাগ এটা লাগিলেও মাৰ খং উঠে আজি মই শাৰীখনকেই জ্বলাই দিম অকৰিজনী মই এনেই কৈ দিলোঁ মায়ে মাতিছে বুলি মোৰ
বুদ্ধিটো কামত আহিছে দেই এতিয়াহে দেখিবলৈ ভাল লাগিছে শাড়ীখন তাই নহাৰ আগতে মই এই শাড়ীখন মাক দেখুৱাই দিওঁগৈ তেতিয়াহে জমিব মায়ে আজি বহুত খং উঠিব সেইটো মই গম পাওঁ এই শাড়ীখন দেউতাই মাক দিছিল এনিভাৰ্চাৰীত দিছিল শাড়ীখন বৰ বেয়াকৈ জ্বলাই পেলালে জনুকাই অকণমান জ্বলালেও পিন্ধিব পাৰিলে হয় এতিয়াতো ইমান ওপৰ জ্বলি থাকিল যিটো কাম নাজানা সেইটো কাম কৰিবলৈ নাযাবা জনুকা মই তোমাক সৰু বাৰী বুলি মৰম কৰোঁ কিন্তু এইটো নহয় যে মোৰ শাড়ীখন তুমি জ্বলাই পেলোৱাৰ পিছতো মই তোমাক একো নকম এই শাড়ীখন বিবাহ বাৰ্ষিকীত মোৰ মানুহজনে দিছিল ইমান বছৰে এই শাড়ীখন মই ধুনীয়াকৈ ৰাখিছোঁ আৰু তুমি আজি ইমান বেয়াকৈ জ্বলাই দিলা শাড়ীখন এতিয়া মই এখন কেনেকৈ পিন্ধিম পাইছে মজাটো এইজনী মোৰ মনটো এতিয়াহে ভাল লাগিছে তাইক মই এনেকৈয়ে গালি খুৱাম মায়েতো এইটো কথাৰ কাৰণে তাইক কেতিয়াও ক্ষমা নকৰে মজা লাগিব মোৰ মানুহজনে ইমান মৰমত আনি দিয়া শাড়ীখন মই আৰু কেতিয়াও পিন্ধিবলৈ নাপাম সাবস্ক্ৰাইব পেলালা তুমি যা মোৰ চকুৰ আগৰ পৰা আঁতৰি যা